হৈছে তাল মৰিটো জীৱন জীৱন হৈ থকা নাই শ্মশান খালি হৈ গৈছে মোৰ খাবাক লাগিও ভাত নোহোৱা হৈছে মোৰ থাকবা কাৰণেও ঘৰ নাই ক'ত এতিয়া মই গাছৰ মূৰত বহি থাকিব লগা হৈছে কি যে হ'ব মোৰ এইটো দেখো গেষ্টি কিয় মৰাণ নোহোৱা এইফালে ভাই কি হল তই এনেকে গাছৰ মূৰত বহি বহি কি তপস্যা কৰি আছ ভাই এই মৰাণ নহয় এনেকে থকাটো বয়া বুঝিছা অচাতে নদীটো আছে দেখা নাই জল কুঁৱৰীয়ে থাপ মাৰি ধৰি টানি লৈ যাব গম পাবি মা কুসুম মণ্ডল কাকা মোৰ জীৱনটো জীৱন হৈ থকা নাই বৰবাদ হৈ গেল ৰ তোৰ একো গৰবৰ হোৱা নাই ৰ পিছে তই এতিয়া কাৰ ঘৰত ক'ত কেনেকে আছ ভাই মই এতিয়া এনেকে হাবি জংঘলে থাকি ফুৰচোন সেইকাৰণে তোৰ এনেকুৱা লটি ঘটি হৈছে জিলাপি নাচে এই মই জিলাপিৰ লগত কথা পাতি তোক আকৌ যোৰাখান লগাই দিম যোৰাটো ভাঙা একেবাৰে সহজ কিন্তু পাতাটো হে বিৰাট টান হয় নেকি পিছে মই এতিয়া কি কৰোঁনো কি কৰবি আৰ তই দুদিনমানৰ কাৰণে জি এছ টি হাতৰ ঘৰত থাক জি এছ টি হাত বয়া মানুহ নহয় নহয় চেলকাও ভাল ঢেপিও ভাল জি এছ টিও ভাল তোক বহুত মৰম কৰবো আই কিন্তু সিদেচোন আমাৰ শত্ৰু সিহঁতৰ ঘৰত মইনো কেনেকৈ থাকিম এই শত্ৰু মিত্ৰু এইগিলাখান বনাই লোৱা বস্তু বুজা নাই সেইকাৰণে নিজ ভালে জগত ভাল নিজে ভালে থাকিলে কোনো শত্ৰু হ'ব পাৰে ইয়াৰ ঐ মণ্ডল খুৰা কি কিনে মোক বাটলা হেলুব নেকি কুণ্ডা ফাট যদি নিংনি মাৰা উকনি মাৰা দাৱাই দি কিনে মোক মাৰি পেলাই এই মাৰে চলি কিনো উল্টা পুল্টা কথাগিলাখান বুকি থাকোৱাই তোক আৰু পান্তা ভাতত নিংনি মাৰা ঔষধ দি কেনেকে মাৰি ফেলবো আই তোক মাৰি ফেললিহেঁতে জীয়াই থাকিব পাৰবো নৰেই বুঝিছা তই এতিয়া মোৰ কথা শুন তই এতিয়া মোৰ লগতে বল মই তোক লৈ যাই কিনে সেহেঁতো ঘৰত থম তাৰপিছত জিলাপিৰ লগত তোৰ কানেকশ্যনটো কৰিব পাৰোঁ নেকি চেষ্টা কৰি চাম যদি কিবা কাৰণত নৰো আকৌ বিয়া পাতি দিম আই মাৰা চলি ঘৰত নাই নেকি আই ক'ত গেলা কাই নাহা কিয় আই অহ মণ্ডল খুৰা এই এনে আছিলো ঘৰৰ ভিতৰতে ইটো আৰু কোন আহিল হা তই বেলতা তোক ইয়াক কে আনছে আপুনি ইয়াতে মই তো ইয়াক মাৰি পেলাম এতিয়াই মই নিজে আহা নাই মণ্ডল খুৰা শত্ৰু মানুহটো আমাৰ এই মাৰে চলি কি শত্ৰু মানুহটো আমাৰ ইমান কিয় শংকৰ চাৱাই আগতে যি হল হল শত্ৰু মানুহ মিত্ৰ ঘৰত আহিলে মিত্ৰ হ'ব লাগে বুজা নাই বিপদত মানুহক লাগে তাক মই লৈ আছো ই মস্ত বিপদত পচিয়াই তাৰ বিপদৰ কথা আমি গম পালো কিন্তু তইনো তাক কিয়াতে লৈ আনবা লাগে তেৰিকা জিলাপিও বেচাৰা এৰি থৈ গেল বুজা নাই ৰঙিলিয়ে গালি হ'ব নি পাৰি তাক উলিয়াই দিছি হাবিয়ে জংঘলে য'তে ত'তে ঘূৰি ফুৰিছি মই ভাবছো দন্দৰ ঘৰতে নিজৰ ল'ৰাৰ নিচিনা সেইখন ঘৰ এখন ঘৰত কিবা পাৰ্থক্য আছে দুদিনমানৰ কাৰণে ইয়াক মই থবা আহিছো তাৰপিছত মই ব্যৱস্থা কৰিম নহয় হে মণ্ডল খুৰা কি কথা কৈছো ন সি তাতে ইমান গণ্ডগোল কৰি থাকে আমাৰ ঘৰখনতো সি উল্টা পুল্টা লগাই দিব ঠাণ্ডা হৈছো কথাগিলা বুজিব চেষ্টা কৰচোন ঐ মেমচা ভালে আছ ন মেমচা তোকে গুচুং ঐ অ ইটা তেল মারবা আইছা তেল মারা নাই গালি পারো যদি পারো দুর্গার উলি মারো ঐ কোপাল মরে বিয়া সাহাব যদি থাকলো হে মরা যে এনকে নহল হইও রসুন র গেস্তি তো ইমান ভাঙি নপরবি তো ইমান দুখ নকরবি কান্দা কাটা নকরবি আমি আছো নহয় ইমান মন মারি থাকবা নাপায় কিবা ব্যবস্থা করিম দে ঐ শেলকা আৰু ধেপি ইটাকো ইয়াক রাখপিনে নারখা যদি নারখা আমি যাও আমি এই কিমান ভেজালত পড়ে আছো আপনি দেখুন নিজে জানে সমস্যা সমাধান আপনি করব লাগবো তারপর তো ইয়াক আমার মূরত জাপি দিবা খুঁজছে নাকি হব দে মারে চলে যাবি না দাও এ বলে রব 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 মনে কাকা রবসন এ বেসরা ইমান বেংরা চলি তাতে বিপদত পড়ছি এতে থাকক দে থাকক দে থাক থাক তো এতে থাক বুঝছ না তোতে থাকবা পারবি আচ্ছা ই কোন তোর মুত থাকবুয়াই ইটু ঘর হলে হুবুয়ে মোর হেই মারে চলি ইটু ঘর হলে হুবুয়াই সিধা দেখন হুমে গিসা ইটু পাক ঘর হব পারে হ্যাঁ আর ধেপি থাকা ঘরও হব পারে এমন কি উত্তেজনা হয়েছে ভাই মনে মনে থাক পিছে ই কোনটো ঘৰত থাকবো হেৰি মণ্ডল কাকা আমাৰ সুখীকে সিটোৰ মতে থাকে থাকবা দিম দে থাকে
সখী কাকাই হেনেহেন কথাটো নাকি? তাৰ লগত নাথাকোঁ দেই মই, যিহে ভৰি মাৰে সি ৰাতি। হেই মাৰে চলি, ভৰি মাৰে ৰাতি, ঠিক আছে হ'ব দে। এটা কাম কৰে, এইটো ঘৰ খালী আছে নহয় ড্ৰয়িং ৰুমটো, এখন বিচনা দেখা পাইছো দেখোন, তাতে থাকো দেই। তাতে থাকিব পাৰব, কিন্তু একদম পুৱাই উঠিব লাগিব, বাবাই ৰাতিপুৱা ৰাতিপুৱা তাতে পেপাৰ পঢ়ে। হ'ব দে, মই ৰাতি উঠি থাকিম পিছে হলি। দে হ'ব দে, পিছে এতিয়া থকাটো ফাইনেল হৈ গ'ল, তই চিন্তা নকৰিবি, বুজিছে নে নাই? মইতো সদায় আহি থাকিম, খালি উল্টা উল্টা নকৰিবি। নকৰো, সখীৰ লগতো তই দন কাজিয়া নকৰিবি। নকৰো, বুজিছে? তাৰপিছত মই কেনেকৈ কি ব্যৱস্থা কৰিব পাৰোঁ, কৰি পেলাই ইয়াক চেটেল কৰি দিম। আপোনা ওই মেম চাহাব, কিবা খাবা আছে যদি দিছোন? আছে, ভাত আছে, মাংস আছে নে নাই? ৰঙিলী বাইহাতৰ ঘৰত কি কি ঘটনা ঘটছি নঘটছি আমি চব কথা জানো, কিন্তু ভুলটো হৈছে তহঁতৰে। ৰঙিলী বায়ে তহঁতক ইমান মৰম কৰে, তহঁতে কথাগিলা একেবাৰে বুজি নাপা। যেনকে তেনকে কথা কলে মোৰ মাথা কাম নিদা হৈ যায়। আমি জানো নহয়, ডাঙৰ মাইহঁতে তহঁতক নিজৰ চলিৰ নিচিনা মৰম কৰে। ভাতকাতে মোৰ কি উল্টা পুল্টা কথা ভুগি থকা, কেইদিন ভাত খাব পোৱা নাই, মাথাত ভোক উঠি আছে ও। বাপ ৰে বাপ, লঘনে ভোকনে তই তিনিদিন কেনকে আছাৱে? অ তো মোৰ হলি পেট চেপেটা লাগি মৰিয়ে গেলো হৈ দেছ। মই কম খাতৰা বস্তু নাকি খাইছোঁ, কুঁহিয়াৰৰ ৰস আৰু নদীৰ পানী। হ'ব দে, তই আমাৰ ঘৰতে শান্তিমতে থাক। শুনছো সাপলাং কাকা আঁতৰে বোলে চুলিটো আকৌ ঘূৰি আহিব, সেন্দে আহিলি তন্তেনো কেনকে থাকবি শান্তিমতে, সেইকাৰণে এতে থাক। অ আপোন সদায় আপোনে, পৰ সদায় পৰ, নিজৰ চলিটো অহাৰ পাছত তহঁতক আৰু ক'ত ধোকা থাকিব দিব তাতে? মই ধোকা কথা নুকুমবি, মঠাত লাগি যায় কাই ধোকা থাকিব গৈছে, কথা ভালকে কবি ও। অহ চেলকা বাই, সিটো ভাবি কেনে কোৱা নাই নহয়। অ তো মই তোক সেনেকা ভাবি কোৱা নাই, তো তই মিছাতে বেয়া পাইছা মোক। চা শুন, তই আমাৰ ঘৰতে ভালকে থাকিব পাৰবি, মোৰ ভাইৰ নিচিনা থাকবি, হ'ব না? হ'ব দে, ফাটে না, ফাটো লবা। ভাত লাগে তোকা, ইমান হপা ভাত দিছিলো, আৰু লব লৈ যা। ৰহ চৰু তোকে আনি দিছো, ৰহ আনি দিব, ৰ ফাটলো আনি দিব, তই যিমান খা খাব পাৰবি, আমাৰ তাতে খাওঁতে একো প্ৰব্লেম নাই, মুঠতে যিমান কাম কৰা সিমানে খাব পাবি তই। খুব ডাঙৰ কাকা আহি পাবো, ভাতৰ কাহি গান বাঢ়ি থৌ মা কুচুম। তই কিন্তু কামত বিৰাট উস্তাদ দে, তার মানে ছোৱালীজনী অলপ সৰু হব, কুমলীয়া পিছে হলে মোক নালগে, কুমল যদি বুঢ়ী হে লাগব, বয়স ডাঙৰ বুঢ়া লাগব নেকি? বুঢ়া তা আছে, ৰ চাই দিব পাৰিম মই তোক, চাই দিম দে। হব দে, পিছে হেৰি কৰবিচোন, তই চাই থোৱাটো একদিন দেখে দিবিচোন, এনাই চাম। হব দে, এইবাৰ মই লগ কৰিব গেলি তোকো লৈ যাম। কিন্তু এটা কথা, কি তই আংকুল সখীক কথাটো নকবি কিন্তু? কেনেকুৱা নাগে তাকনো? বাপৰে, আংকুল সখী কম বস্তু বুলি ভাবছা নেকি? মাৰাত্মক বস্তু সি, তাৰ আগতে একো কথা নকবি। ৰচোন ৰ, এটা কথা বুজি নাপালো, ইমান বিয়া মানুহটো ইমান ভাল ঘৰখনত কেনকেনো সোমলাই কুকুৰটো চালা? সি নিজে নিজে আহি ওলাইছে দেশ, ডাঙৰ মাৰ হাতত তাতে কিবা কাজিয়া কৰিছিল, তাক খেদি দিছে, মইতো থাক পাই দিয়া নাছিলো, বাবাইহে তাক ৰাখলাক, বাবা অলপ মৰমীয়াল তো। এটা কথা কিন্তু, মই কিন্তু কাৰো খেদা খাই আহা নাই, নিজৰ ইচ্ছা মতেহে আছো মই। কাক কোনে খেদাৰ কথা কৈছে? ইয়াকনো কোনে ইয়াত ঠাই দিলাক? ইয়াক আমিয়ে দিছোঁ ঠাই, তাৰ মানে ডাঙৰ মাইহঁতে ইয়াক বোলে বিৰাট অত্যাচাৰ কৰে, সেইকাৰণে ইয়াতে গুচি আহিছে, এতিয়া আমাৰ লগতে থাকক সি। মই জানিছিলো একদিন যে এনেকুৱা হ'ব, মই সখীহঁতৰ ঘৰত কি কৰা নাছিলো, মোকে চিনি নাপালা, আৰু ইহঁতক চিনি পাব নেকি? দুদিন পাছত লুজ কেৰেক্টাৰৰ লাঠি মাৰি ওলাই দিব। একো নহয় দে, এতিয়া সি আমাৰ ঘৰতে থাকব, এতিয়া আমাৰ ঘৰৰ পৰিয়ালৰ নিচিনাকে থাকব, কাম কৰব, খাব, হয়নে নহয়?